অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আই হোপ আপোনালোক সকলো ভালে আছে। চ' মাঘৰ বিহু গতিকে সকলোৰে ভাল হ'বই, নহয় জানো? ভোগালী বিহু, সকলো নিশ্চয় খোৱা বোৱা আৰু পিঠা পনা বনোৱাত ব্যস্ত। চ' সেইটোৱে কথা। আৰু যিসকল এতিয়া হয়তো যিসকলে ছুটি পাইছে, যিসকল চাকৰিয়াল আৰু যিসকলে বহুদিন ঘৰলৈ যাবলৈ পোৱা নাই, তেওঁলোকে ঘৰত যাব পাইছে, সেইটো এটা এক্সট্ৰা ফূৰ্তিৰ কথা, নহয় জানো? চ' যিসকল যোৱা নাই, যিসকল মাক দেউতাকৰ লগতে থাকে তেওঁলোকৰতো আৰু কথাই নাই, কিন্তু যিসকলে দূৰত কৰ্মসূত্ৰে দূৰত থাকিব লগা হয়, মাক দেউতাকৰ পৰা আঁতৰত থাকিব লগা হয়, চ' এইখিনি সুযোগতে, এইখিনি সময়তে মাক দেউতাকৰ ওচৰলৈ যাওক আৰু মাক দেউতাকৰ লগত অকণমান সময় কটাওক। কিমান ভাল লাগিব, মা দেউতাও ভাল পাব, সেইটোৱে কথা। চ' সেইটোৱে চব মিলি পেলাই খুব ভালেই ভাল আৰু, নহয় জানো? আজিৰ ভিডিঅ'টোত মই আচলতে আমি উৰুকাৰ দিনাখননো আমি তিনিটা প্ৰাণী অকলে অকলে কেনেকৈ উৰুকাটো পালন কৰিলোঁ, কেনেকৈ পাৰ কৰিলোঁ, পালন কি খালোঁ, কি কৰিলোঁ, সেইখিনিকে ভাবিছোঁ ভিডিঅ' এটা বনাই দিওঁ। সকলোৱে উৰুকাৰ ভিডিঅ' বনাইছে, ভাবিছোঁ ময়ো এটা বনাই দিওঁ। কিন্তু মোৰ ভিডিঅ'টো হয়তো অকণমান দেৰি হৈ যাব চাগে, তথাপিও মই ভিডিঅ'টো দিম। চ' আশা কৰিছোঁ আপোনালোকে চাই পেলাই এনজয় কৰিব। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, কিন্তু যদি দীঘলীয়া কিবা চাওঁচোন কিমান দীঘলীয়া হয়, চ' সেইটোৱে কথা। তেতিয়াহ'লে অকণো সময় পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। গাইজ, লেটছ ষ্টাৰ্ট, কিপ ৱাচিং। আচলতে আজি উৰুকাৰ আগদিনা, চ' মই কিন্তু পিঠা চিঠা এইবিলাক একো বনোৱা নাই, বনাব লৈছিলোঁ। তেতিয়া মিষ্টাৰে ক'লে যে কি কয়, বনাব নালাগে, কিনিয়ে লৈ আনিম আৰু তেনেকৈ ক'লে, সেইটোৱে কথা। চ' তেতিয়াহ'লে মই কি কিনো যোগাৰ কৰিলোঁ আমাৰ বিহুৰ কাৰণে। আচলতে আমি কাইলৈ ঘৰলৈ যামেই, চ' সেইকাৰণে আমি একো এইবিলাক চুঙা পিঠা কিবা কিবি একো যোগাৰ কৰা নাই, যিহেতু আমি চুঙা পিঠা ইমান ৰিয়ানো নাখায়, ময়ো নাখাওঁ আৰু ৰিয়ানৰ দেউতাকো সিমান নাখায়। চ' সেইকাৰণে আমি সেইবিলাক একো যোগাৰ কৰা নাই, যিখিনি খাওঁ, যিবিলাক খাওঁ সেইবিলাকেই অলপ অলপ কিনি আনিছোঁ। চ' সেইখিনিকে আপোনালোকক বুলি একমাত্ৰ মই নিমকিটোকে বনাম, বাকী গোটেইখিনি কিনাই হ'ব। চ' সেইটোৱে, চ' মই বেক কেমেৰাই দি আপোনালোকক দেখাই দিছোঁ মই বিহুৰ কাৰণে কি কি প্ৰিপেৰেশ্যনখিনি কৰিলোঁ। চ' এবাৰ চাই লওক। চ' এইখিনিয়ে আমাৰ বিহু, তিলৰ পিঠা, তিলৰ লাড়ু, আৰু এয়া মালপোৱা, নাৰিকলৰ লাড়ু, আৰু নাৰিকলৰ পিঠা। এইটো তিলৰ পিঠাটো আমি নেখাওঁ, সেইকাৰণে অনা নাই। তাৰপিছত আৰু এয়া মুড়ি লাড়ু। চ' মই কাঁহীখনত সজাই পেলাই আপোনালোকক অকণমান দেখাই দিলোঁ। আৰু আকৌ এবাৰ পুনৰ আপোনালোকক সকলোলৈ বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ আপোনালোকক, যাতে মাঘৰ বিহুটো, এই ভোগালী বিহুটো যাতে গোটেই বছৰটোৱে আমাৰ সকলোৰে দিন ভোগালী, দিনবোৰ ভোগালী হৈ থাকে আৰু খোৱা বোৱা কোনোদিন অভাৱ অনাতন নহয়, মা লক্ষ্মী সেইটোৱে আশীৰ্বাদ কৰে। চ' সেইটোৱে কামনা কৰিছোঁ। চ' হেপ্পী ভোগালী বিহু সকলোলৈ। চ' তেতিয়াহ'লে মই একেবাৰে কাইলৈ আপোনালোকক লগ পাম, উৰুকাৰ দিনা লগ পাম তেতিয়াহ'লে। আৰু ৰিয়ানে চাওকচোন একদম মনটো মাৰি পেলাই কেনেকৈ বহি আছে, বেচাৰা একদম অকলশৰীয়া, যিহেতু অকলে অকলে বহি আছে। অ' বা কিয় মনটো মাৰি আছা, আহা পিঠা এটা খাবা। কিয় কিবা এটা মনটো কিবা এটা বেয়া লাগি আছে, কিয় বেয়া লাগি আছে তাক মানে? অঁ এই মই কিবা এটা বেয়াকৈ ক'লোঁ অকণমান, দিয়া আহা পিঠা খাবা। খুব অকণমান কাপোৰ পিন্ধাই থৈছোঁ জানানে, যিহেতু ঠাণ্ডা, যিহেতু বহুত ঠাণ্ডা পৰিছে, চ' সেইকাৰণে ক'ত দুখ পালে দেখোন, আৰু অকণমান তাৰ মানে অকণমান চৰ্দি নিচিনা হৈ আছে। চ' আমি কাইলৈ ঘৰলৈ যাম, কিন্তু তাকে ভাবিছোঁ চৰ্দিৰ কাৰণে যাওঁ নে নাযাওঁ, কিন্তু হ'লেও সি পূৰা এক্সাইটেড হৈ আছে ন যাবলৈ ঘৰলৈ, এনে যিহেতু মুডটো বেয়া হৈ আছে। চ' কোৱা, ভালকৈ কৈ দিয়া এবাৰ, হেপী বিহু কৈ দিয়া। হেপী বিহু, হেপী মাঘ বিহু, ভোগালী বিহু, কি বিহু এইটো? হেপী ভোগালী বিহু, হেপী ভোগালী বিহু, হেপী ভোগালী বিহু। চ' হেপী বিহু পিঠা এটা দি দিয়া ফ্ৰেণ্ডছক। চ' দিয়া তুমি দিয়া, হেপী বিহু, আপোনালোকে খাব বুলি কোৱা, আপোনালোকে খাব, হ'ব দিয়া তুমি খোৱা এতিয়া, কেনেকুৱা লাগিছে খাই তিলৰ পিঠা খাই? এইটো কি, এইটো কি লাড়ু? এইটো তিলৰ লাড়ু। তুমি কি খাই ভাল পোৱা? মালপোৱা খোৱা, মালপোৱা খোৱা। আমাৰ ফেভাৰিট হয় নাৰিকলৰ পিঠা, তাৰপিছত আৰু মালপোৱা, আৰু তিলৰ লাড়ুটো ৰিয়ানে ভাল পায় ন, তিলৰ লাড়ু ভাল পায়। চ' সেয়া আমাৰ বিহু, আৰু কাইলৈ ঘৰলৈ গ'লে ভালকৈ খাম আৰু, যি খাব লাগে তাত খাম আৰু, চুঙা পিঠা কিবা কিবি এইবিলাক, মালপোৱা এটা খাইছোঁ। আকৌ খুব ধুনীয়া হৈছে, একদম ভিতৰলৈকে তাৰমানে সিজে তাৰমানে। আৰু ইয়াতে এখন বিপণী আছে ছয় মাইলত,
তাতে মানে খুব ধুনীয়া ধুনীয়া তিলৰ নাৰিকলৰ পিঠাবিলাক একদম খুব ধুনীয়া বনায় আৰু মালপোৱাটো খুব ধুনীয়া বনায় তাৰ পৰাই আনিছে দেউতাকে ইমান ভাল নাপায় মালপোৱাটো দেউতাকৰ হ'ল আৰু নাৰিকলৰ লাড়ু চ' গাইজ আজি কাইলৈ আকৌ আপোনালোকক উৰুকাৰ দিনাখন ৰাতি লগ পাম তেতিয়ালৈকে বাই বাই গুড নাইট চ' আজি উৰুকা আমি তিনিটাই উৰুকা পাতিছোঁ আৰু বিহুনো কি আৰু আমাৰ চাওক হেৰিয়াৰে কি কৈছা বাবা গুড বয় পঢ়িছিলে পঢ়ি তাৰপিছত এতিয়া এইয়া কম্বলৰ তলত সোমাই আছে পঢ়িলে এতিয়া টিভি চাই আছে আগতে আমি যে মানে যেতিয়া মানে যিদিনাখন মানে হেৰি উৰুকা সেইদিনাখন আমি ইমান বেছি ফূৰ্তি কৰিছিলোঁ তাৰমানে কিন্তু এতিয়া ৰিয়ানহঁতলে মানে একদম বহুত বেছি বেয়া লাগে সিহঁতে এতিয়া একদম এইটো ৰুমতে তাৰমানে সোমাই সোমাই আৰু অকলে অকলে দিন কটাব লগা হৈছে কিন্তু আজিৰ দিনটোত বিশেষকৈ মায়ে ঘৰত পিঠা বনাই আছিলে মায়ে ঘৰত পিঠা বনাই থাকে আৰু আমি কি কৰোঁ ফ্ৰেণ্ডবিলাকৰ লগত আমাৰ খুব ভোজবিলাক হৈছিলে ভোজ চোজ হৈছিলে আৰু ভেলাঘৰ বনাইছিলে আৰু মেজি বনাইছিলে পিছদিনাখন মেজি জ্বলোৱা হয় চ' ইয়াৰ মেজি কি বস্তু সেইটোতো চিনিয়ে নাপায় বুজিয়ে নাপায় তথাপিও মই টিভি চিভিত দেখাই বা মই কৈ পেলাই বুজাব চেষ্টা কৰোঁ সেইটোৱে কথা মাঘ বিহু বহাগৰ বিহুত কি কৰে সেইবিলাক কিন্তু সিহঁতে শুনাহে কথা কিন্তু প্ৰেক্টিকেলি সিহঁতে একো এতিয়ালৈকে পোৱাই নাই বিশেষকৈ ৰিয়ানে আৰু ৰিয়ানৰ বয়সৰ হয়তো বহুত ল'ৰা ছোৱালীয়ে এতিয়া মানে মাঘৰ এই বিহু চিহুৰ বিষয়ে ইমান দেখি নাজানে চ' গাঁৱত যিসকলে থাকে সিহঁতে হয়তো অলপ চলপ জানে কিন্তু আমাৰ নিচিনাকৈ এনেকৈ থকাবিলাকে বহুতে এতিয়ালৈকে পোৱা নহয় সেইটোৱে কথা বেলেগৰ ঘৰত আলু চালু চুৰ কৰিব গৈছিলোঁ ফ্ৰেণ্ডবিলাকৰ লগত পূৰা ফূৰ্তি কৰিছিলোঁ কিন্তু সেয়া আৰু আজিকালি ল'ৰা ছোৱালীৰ জ্ঞানৰ বেয়া লাগে উপায় নাই আৰু কি কৰিম পৰিস্থিতি পৰিৱেশে কৰিছে চ' কাইলৈ চাওঁচোন বাৰু কাইলৈ ঘৰলৈ যাওঁ নেকি ৰিয়ানে মানে খুব যাওঁ যাওঁ কৰি আছে আৰু এটা কণ্ডিশ্যনৰ কাৰণে অকণমান চৰ্দি লাগি আছে তাৰ অকণমান চৰ্দি নিচিনা হৈ আছে আচলতে প্ৰথমতে মোৰ হ'ল মোৰ হোৱাৰ পিছত তাৰো অকণমান অকণমান হৈ আছে যাৰ কাৰণে মই ভিডিঅ'বিলাক একদম বহুত লেট লেটকৈ দি আছোঁ বহুত মানে দীঘলীয়া ডিষ্টেঞ্চ হৈ গৈছে উপায় নাই কি হৈছে এডিটিং কৰিব পৰা নাই এইবিলাক খানা মই বনোৱা নাই আজি খানা কোনোবা বেলেগে বনাই আছে চ' আপোনালোকক অকণমান তাৰ পৰিৱেশটো মই দেখাই আছোঁ কোনে বনাইছে মানে খাইছোঁ ৰেচিপি চেচিপি একো নিদিওঁ কাৰণ চিকেন বনাইছোঁ কাৰণ মই বেলেগ একো চিকেনৰ বাহিৰে বেলেগ একো মানে নাখাওঁ মাংস নাখাওঁ অকল চিকেনটো খাওঁ সেইকাৰণে আমাৰ এতিয়া যিকোনো হেৰিতে চিকেনটোৱে চলে চ' এয়া বনাই আছে মিষ্টাৰে বনাই আছে আজি মানে তেওঁ নিজে কৈছে আজি ৰান্ধনি হওঁ বুলি নিজে ক'লে চ' সেইকাৰণে মই বনাব দিলোঁ সেইটোৱে কথা মই বনাই আছে আৰু ৰেচিপিটো কি দিম আৰু নিদিওঁ ৰেচিপি চ' সেইটোৱে আজি মই আজি উৰুকাৰ দিনানো আমি কি কৰিছোঁ সেই কেনেকৈ পাৰ কৰিলোঁ সেইখিনিকে অকণমান আপোনালোকক আভাস এটা দিলোঁ আৰু সেইটোৱে কথা কোনে বনাইছে দেউতাই মাংস বনাইছে আৰু গোন্ধটো ভাল লাগিছে বোলে কি লাগিছে চিকেনৰ গোন্ধটো ভাল লাগিছে আমি এনেকৈ ফূৰ্তি কৰিব লাগিব এনেকৈয়ে আৰু আৰুনো কি কৰিম ন সেইকাৰণে অ' গড় ৰিয়ানে জানেনে গোটেই ৰুমৰ মোৰ ৰুমটো দেখাবলৈ লাজ লাগে মানে কি কৰে কি চাওকচোন এইবোৰ কি কৰে মানে উপায় নাই মানে একদম এটাই ল'ৰা কিন্তু গোটেই ঘৰ ৰুমৰ লটি ঘটি কৰি চেচ কৰে গোটেই মই ঠিক কৰি থওঁ একে অৱস্থা এইফালে চিকেন হৈ আছে আৰু এইফালে ফিছ আৰু ৰান্ধনি মাংসটো বেছি বনোৱা নাই দুপৰীয়াও আনিছিলোঁ দুপৰীয়া অনা চ' দুপৰীয়া সময়তো আধা বনালোঁ আৰু এতিয়াও আধা বনাইছোঁ দুভাগ কৰি বনাইছোঁ সেইটোৱে কথা চ' কালাৰটো বেয়া হোৱা নাই ঠিকেই আছে ন ভাল লাগিছে এইফালে বনাই আছে ৰিয়ানে মই খাবৰ কাৰণে পূৰা আমি ৰেডি হৈ আছোঁ আজি যিহেতু ৰান্ধনি মই নহয় ৰান্ধনি কোনোবা বেলেগ চ' সেয়া ৰিয়ানে দেখিছে হাত চাত ধুই পেলাই খাবলৈ কাৰণে এইয়া ৰান্ধনিয়ে আমাক কেতিয়া দিয়ে জানো সেইটোৱে কথা আমি ৰখি আছোঁ অ' কি অঁ ৰান্ধনি দেউতা মই ৰান্ধনি বুলি কৈছোঁ নহয় তেতিয়া ৰিয়ানে কৈছে যে ৰান্ধনি নহয় ৰান্ধনি দেউতা সেইটোৱে কথা
আমি তিনিটা প্ৰাণী, আৰু আমি তিনিটা প্ৰাণীয়ে আমি আজি বিহু পাতিছোঁ। মোৰ মানে অকণমান চকুৰ প্ৰব্লেম হৈছে, চকুৰ অকণমান প্ৰব্লেম হৈছে, চকু ডাক্তৰৰ ওচৰলৈ গৈছিলোঁ, তেওঁ মোক চশমা দিলে, মই পিন্ধা নাই বাৰু এতিয়া, ডাক্তৰে পিন্ধি থাকিব কৈছে, একেৰাহে পিন্ধি থাকিব কৈছে, কিন্তু মই এপিনে ফিচ এপিনে চিকেন আচলতে চিকেনতকৈ এইখিনি টেষ্টটো বেছি হ'ব। চ' ৰিয়ানে খাবৰ কাৰণে ৰেডি হৈ আছে। অঁ চিকেন আধা আধি খাই আছে, খাইছা? অলৰেডি খোৱা আৰম্ভ কৰিলে সি খাই থাকা। চ' এইখিনি এইবিলাকে হ'ল আমাৰ ভোগালীৰ আজি। চ' আমি আজি ভাত এনেকৈয়ে খাম আৰু, জলকীয়া খাবা? আজিকালি ৰিয়ানে জলকীয়া খোৱা হৈছে ন? চ' এয়া খাবলৈ ল'লোঁ, আমাৰ এয়াই আৰু আজি ভোগালীৰ। দাইলটো বনোৱা নাই, কাৰণ কিয় জানেনে, দাইলটো আমি যেতিয়া চিকেন বনাওঁ তেতিয়া আমি আচলতে দাইলটো নবনাওঁৱে, নাখাওঁ যিহেতু, কিয়নো দাইল বনাওঁ সেইটোৱে কথা। তাৰপিছত সেয়া চ' এইফালে খাই আছে আৰু ৰিয়ান কেনেকুৱা লাগিছে? কোৱা, আমি তিনিজনে দেখাওঁ, মই খোৱা আৰম্ভ কৰোঁ। চিকেনৰ জোলটোৱে মেইন আচলতে। খোৱা, কি লাগে লৈ লোৱা। টেষ্টি লাগিছে নাই খাবলৈ? কোনে বনালে আজি? দেউতা বনালে। দেউতাই বনালে বেছি টেষ্টি হয়নে মই বনালে বেছি টেষ্টি হয়? কোনে বনালে টেষ্টি হয়? দেউতা? সঁচা? ঠিক আছে, খোৱা। আপোনালোকেও নিশ্চয় খাই আছে, সকলোৱে খাই আছে। চ' আপোনালোকে খাওক আৰু এনজয় কৰক, আমিও এনজয় কৰি আছোঁ আমি তিনিজনে। চ' সেইটোৱে কথা। চ' গাইজ, আজিৰ ভিডিঅ'টো মই এইখিনিতে এণ্ড কৰোঁ। আকৌ এটা ইণ্টাৰেষ্টিং ভিডিঅ'ত মই আপোনালোকক আকৌ লগ পাম। তেতিয়ালৈকে বাই বাই।